সকলকে স্বাগতম জানাই আজি মোৰ ব্লগটো আৰম্ভ কৰিছোঁ। আজি মই এফালে যাবলৈ ওলাইছোঁ, আপোনালোকক ওলাই মেলি ক'লৈ যাওঁ দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। এয়া আমি ওলাই মেলি ৰেডি হ'লোঁ, ৰেডি হৈ এতিয়া যাবলৈ ওলাইছোঁ। আমি আহিছোঁ আনন্দ মেলা চাবলৈ, এয়া আমি মেলা হোৱা ঠাই পালোহি, এতিয়া আমি ভিতৰলৈ সোমাই যাম। ইয়াত হুলস্থুলীয়া পৰিৱেশ, ভিতৰত বহুত মানুহ আছে, গৰমৰ বন্ধ চলি আছে, তাৰ কাৰণে মানুহবোৰো বেছি হৈছে। মই সকলোখিনি দেখুৱাই গৈ আছোঁ, আপোনালোকে চাই থাকিব। এইফালে লাইটৰ পোহৰে জকমকাই আছে। এই মেলাখন হৈছে তিতাবৰত। ইয়াত সোমাবলৈ এণ্ট্ৰি টিকেট কৰিবলগীয়া হোৱা নাই, কিন্তু কিছুমান ঠাইত এণ্ট্ৰিৰ বাবে টিকেট কৰিবলগীয়া হয়, ইয়াত সেইটো ফ্ৰী। এয়া চাওক কিমান মানুহ আছে, কিছুমান মানুহ এতিয়াও আহি আছে। আমি গৈছিলোঁ প্ৰায় 7 বজাত। এয়া মানুহবোৰ ভাগে ভাগে আহি আছে, গৈ আছে, গৰমৰ বন্ধৰ বাবে মানুহ বহুত হৈছে। সৌফালে হয়তো একেবাৰে ডাঙৰ চকৰিটো, সেইফালে মানুহ উঠাই আছে। এবাৰ মই এই চকৰিটোত উঠি আধাতে নামি দিবলগীয়া হয়, সেইবাবে ইয়াত উঠা নামেই নলওঁ। আনক উঠা দেখিলেও বহুত ভয় লাগে। এইখন হৈছে ট্ৰেইনখন। এয়া ভতিজাটো আৰু মোৰ ল'ৰাটো মোৰ মাকৰ লগত ট্ৰেইনত উঠিছে। এয়া ট্ৰেইন চলি গৈ আছে। এয়া আমাৰ টীমটো হয়, বৌ, দাদা, ভাইটি, ল'ৰাটো আৰু ভতিজাটো, আমি একেলগতে গৈছিলোঁ। ইয়াত সৰু সৰু ল'ৰা ছোৱালীবোৰ গাড়ীত উঠি আছে, লগতে আমাজনী উঠিবলৈও লাইন কৰি আছে। ল'ৰা দুটা লৈ বৌ আৰু ময়ো উঠোঁ বুলি সোমাই গ'লোঁ। এয়া আপোনালোকক দেখুৱাই আছোঁ। এইখনত উঠি বহুত ভাল লাগে, আজি কিন্তু মই বহুত দিনৰ মূৰত উঠিছোঁ। আমি এটা চিট চাই বহি লৈছোঁ। এয়া আমি উঠিছোঁগৈ আৰু। এয়া আমি কেইটা একেলগতে বহি ল'লোঁ, এতিয়ালৈকে চলোৱা ষ্টাৰ্ট কৰা নাই। উঠিবলৈ পাই ইহঁত দুটা বিৰাট ফূৰ্তি। এয়া আমি নামি আহিলোঁ, উঠি বহুত ভাল লাগিলে। ল'ৰা দুটাই ঘৰ খাব বুলি আহিছিলে, কিন্তু তাৰ বিপৰীতে হ'ল, সিহঁতি বহুত ভাল পালে। এইফালে এইবোৰ কটন কেণ্ডি বিভিন্ন ৰঙৰ আছে, এইবোৰ ভাগে ভাগে ওলোমাই ৰাখিছে, আমিও দুটামান লৈ ল'লোঁ। ইয়াত আকৌ ভাগ্য পৰীক্ষা বুলি বিভিন্ন ধৰণৰ খেল হৈ আছে। এইফালে বিভিন্ন ধৰণৰ দোকানবোৰ আছে, কাঠ প্লেটৰ পৰা আৰম্ভ কৰি আ অলংকাৰলৈকে সকলো বস্তু আছে। এইফালে আমি এক ৰাউণ্ড মাৰি ঘূৰি আহিলোঁ। আমাৰ মোটামুটি চোৱা হৈ গ'ল, এতিয়া উভতি আহিছোঁ। এইফালে ভাগ্য পৰীক্ষা চলি আছে, এয়া কাৰ্ড এটা স্কেচ কৰোঁ বুলি সোমালে, কিন্তু আমাৰ ভাগ্যত একো নহয়। এইবোৰ খেল খেলি টকাকেইটা পানীত পেলোৱাবহে একো নহয়। ইয়াত ফাষ্টফুডৰ দোকানো আছে, আমি কিবাকিবি খাই ল'লোঁ, এতিয়া ঘৰলৈ যাওঁগৈ আৰু। আমি মেলাৰ পৰা আহি ঘৰ পালোহি, মই বাহিৰতে অলপ ৰৈছোঁ, আজি বিৰাট গৰম পৰিছে। মোৰ ব্লগটো আজিলৈ ইমানতে সামৰিছোঁ, আপোনালোকে সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।